নমস্কাৰ এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো এক ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে এবাৰ কাৰাগৰত অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে আৰু এই অগ্নিকাণ্ডত 41 গৰাকী কয়দীৰ মৃত্যু হৈছে বুলি জানিব পৰা গৈছে এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ জনাইছো আমি ঈশান নিউজৰ দৰ্শকসকলক ইন্দোনেছিয়াৰ কাৰাগৰত ভয়ংকৰ অগ্নিকাণ্ড বেণ্টন প্ৰান্তৰ কাৰাগৰত ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে এই অগ্নিকাণ্ডত জ্বলি ছাই হৈছে 41 গৰাকী কয়দী আহত হৈছে 39 গৰাকী লোক টংগেৰং জেলৰ ব্লক চিত নিশা সংঘটিত হৈছে এই অগ্নিকাণ্ডৰ ঘটনা অগ্নিকাণ্ডৰ কাৰণ সম্বন্ধে তদন্ত আৰম্ভ ৰখা হৈছে আৰম্ভ কৰিছে ইতিমধ্যে আৰু এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ জনাই আছো ইন্দোনেছিয়াৰ এখন কাৰাগৰত ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে আৰু এই ভয়ংকৰ অগ্নিকাণ্ডত 41 গৰাকী কয়দী প্ৰাণ হেৰুৱাইছে বুলি 41 গৰাকী কয়দীয়ে প্ৰাণ হেৰুৱাইছে বুলি জানিব পৰা গৈছে আনহাতে 39 গৰাকী লোক আহত হৈছে এই অগ্নিকাণ্ডৰ ফলত আৰু অগ্নিকাণ্ডৰ সূত্ৰপাত কেনেদৰে হ'ল সেই সন্দৰ্ভে এই পৰ্যন্ত কোনো কাৰণ পোহৰলৈ অহা নাই তদন্ত অব্যাহত ৰাখিছে এই সন্দৰ্ভত আৰক্ষীয়ে আপোনালোকে সেই দৃশ্য প্ৰত্যক্ষ কৰিছে আৰু এনেদৰে নিশাৰ ভাগত যি ঘটনা সংঘটিত হৈছিল অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে এনেদৰে অগ্নি নিৰ্বাপক বাহিনীয়ে কাৰাগাৰত জুই নুমুৱাবলৈ এনেদৰে তৎপৰ হৈছে দেখিবলৈ পোৱা গৈছে এনেদৰে জুই নুমুৱা দেখিবলৈ পোৱা গৈছে আৰু বেণ্টন প্ৰান্তৰ কাৰাগাৰত এই ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে 41 গৰাকী কয়দী অগ্নিকাণ্ডত জ্বলি ছাই হৈছে বুলি জানিব পৰা গৈছে আহত হৈছে 39 গৰাকী কয়দী টংগেৰং জেলৰ ব্লক চি নিশাৰ ভাগত এই অগ্নিকাণ্ডৰ সূত্ৰপাত হৈছিল কিন্তু অগ্নিকাণ্ড কিহৰ বাবে সংঘটিত হৈছে সেয়া এতিয়াও বা সেই কাৰণ এতিয়াও জানিব পৰা হোৱা নাই এইবাৰ কাৰাগাৰত জুই লগাৰ ফলত 41 গৰাকী কয়দীৰ মৃত্যু হৈছে বুলি জানিব পৰা গৈছে আনহাতে 39 গৰাকী লোক আহত হৈছে ইণ্ডোনেছিয়াৰ এখন কাৰাগাৰত এই ঘটনা সংঘটিত হৈছে পুনৰবাৰ জনাইছো ইণ্ডোনেছিয়াৰ কাৰাগাৰত ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা বেণ্টন প্ৰান্তৰ কাৰাগাৰত এই ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে এই অগ্নিকাণ্ডত জ্বলি ছাই হৈছে 41 গৰাকী কয়দী আহত হৈছে 39 গৰাকী লোক টংগেৰঙৰ জেলত ব্লক চিৰ এই নিশাৰ ভাগত এই অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে অগ্নিকাণ্ডৰ কাৰণ সম্বন্ধে তদন্ত আৰম্ভ ৰাখিছে আৰক্ষীয়ে আপোনালোকে সেই দৃশ্য প্ৰত্যক্ষ কৰিছে অগ্নি নিৰ্বাপক বাহিনীয়ে অগ্নি নিৰ্বাপন কৰাৰ সময়ৰ এয়া দৃশ্য আৰু কাৰাগাৰত এনেদৰে ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে যাৰ ফলত 41 গৰাকী কয়দী নিহত হৈছে আনহাতে 39 গৰাকী লোক আহত হৈছে এই অগ্নিকাণ্ডৰ ফলত ইণ্ডোনেছিয়াৰ কাৰাগাৰত এই ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে।